নমস্কাৰ এমএছ লাইভৰ সমূহ দৰ্শকক স্বাগতম জনাই এই মুহূৰ্তত আপোনালোকৰ বাবে এটা লজ্জাজনক খবৰ লৈ আহিছো। আজি হৈছে 25 এপ্ৰিল আৰু এনে ধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। এমৰ জনাই আছো এটা বিগ ব্ৰেকিং নিউজ কিয়নো সভ্য সমাজক লজ্জানত কৰা এটা ঘটনা সংঘটিত হৈছে মানিকপুৰৰ নগাঁৱত। পৰকীয়া প্ৰেমৰ ভয়ংকৰ পৰিণতি, ৰাইজে পুৰুষ মহিলাক হাতে লুটে ধৰি উত্তম মাধ্যম খোদাই গতালে আৰক্ষী। এবাৰ কোনো যুৱতী নহয়, এবাৰ বিধৱা মহিলাৰ লগত কেনে নিকৃষ্ট কাণ্ড সংঘটিত কৰিলে এই লোকজনে, সেই দৃশ্যটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। বঙাইগাঁও জিলাৰ মানিকপুৰ আৰক্ষী থানাৰ অন্তৰ্গত নগাঁৱত পৰকীয়া প্ৰেমৰ পৰিণতিত স্থানীয় ৰাইজে উত্তম মাধ্যম খোদাই আৰক্ষী গতাই দিলে এহাল পুৰুষ মহিলাক। নগাঁৱৰ মমৰেজ আলী নামৰ বিবাহিত পুৰুষজনে গাঁওখনৰ এগৰাকী বিধৱা মহিলাৰ সৈতে দীৰ্ঘদিন ধৰি অবৈধ সম্পৰ্ক গঢ়ি তুলিছিল। মহিলাগৰাকীৰ স্বামী এবছৰ পূৰ্বে আত্মহত্যা কৰাত লম্পট মমৰেজ কুকৰ্ম অব্যাহত ৰখাত যথেষ্ট সুবিধা হৈছিল মহিলাগৰাকীৰ লগত। মাজে সময়ে দুয়োজনৰ অবৈধ সম্পৰ্ক বন্ধ কৰিবলৈ স্থানীয় ৰাইজে লম্পট মমৰেজ আলীক নিষেধ কৰিছিল, যদিও তেওঁলোকৰ অবৈধ সম্পৰ্ক অব্যাহত ৰাখিছিল। অৱশেষত আজি নিশা লম্পৰজনৰ দিনকাল বেয়া আছিল বাবে ৰাইজে মহিলাগৰাকীৰ বাসগৃহত দুয়োকে হাতে লুটে কৰায়ত্ত কৰিবলৈ সক্ষম হৈছে। লম্পট মমৰেজ আলীক স্থানীয় ৰাইজে উত্তম মাধ্যম খোদাই আৰক্ষীক খবৰ দিছে। ঘটনাস্থলীত মানিকপুৰ আৰক্ষী থানাৰ আৰক্ষী উপস্থিত হৈ দুয়োকে থানালৈ লৈ গৈছে। লম্পট মমৰেজ আলীৰ লগত মহিলাগৰাকীৰ অবৈধ সম্পৰ্ক থকাৰ বাবে মহিলাগৰাকীৰ স্বামী এবছৰ পূৰ্বে চিপ জৰি লৈ আত্মহত্যা কৰা বুলি অভিযোগ উত্থাপন কৰিছে একাংশ ৰাইজে। সামাজিক পৰিৱেশ বিনষ্ট কৰা দুয়ো লম্পটক কঠোৰ শাস্তিৰ দাবী জনাইছে স্থানীয় ৰাইজে।